So hey dosto kenekwa আজি আমি আনবক্সিং কৰিব গৈ আছো এটা weight scale machine so let's get straight in the video এইকিনা ভিডিও অহা নাছিলে so বেয়া নাপাব so টাইম পোৱা নাছিলো so guys আজি আমি যোনটো weight scale অৰ্ডাৰ কৰিছিলো Amazonত হেতৰ লিংক আপোনালোকে ডেসক্ৰিপচনত পাই যাব আৰু হেতু আপোনালোকে শাক পাচলি weight জুখিব পাৰিব ভেজিটেবলস ফ্ৰুটস বা 10 কেজি লগে যিকোনো বস্তু weight জুখিব পাৰিব so আপুনি হেতৰ বাইং লিংক ডেসক্ৰিপচনত পাই যাব so আনবক্সিং টো স্টাৰ্ট কৰম so বলো গাইস এটোই হৈছে মেইন weight scale হয় so এইখন আছে ইয়াৰ বিল আপোনালোকক মই প্ৰাইসটো দেখাই দিছো so guys আপোনালোকে চাব পায় প্ৰাইস টো 440 so আপোনালোকে এটো পাই যাব 440 so guys মই seal টো অলৰেডি ব্ৰেক কৰি থৈছো so ইয়াত চাওয়া প্ৰাইস 899 লিখা so আপোনালোকে সেলত কমত পাই যাব so এটো হৈছে ইয়াৰ বক্স পেকেজিং আপোনালোকে ভিডিওটো পোস্ট কৰি পিনে পঢ়িব পাৰে so ইয়াত আপোনালোকে চাব পায় কিচেনত ইউজ কৰিব পাৰিব ইন্ডাস্ট্ৰিত ইউজ কৰিব পাৰিব ল্যাবৰেটৰীজ অফিস মানে আপোনালোকৰ যিকোনো জায়গাতে আপোনালোকে ইউজ কৰিব পাৰিব বাট 10 কেজি লগে weight আপোনালোকে weight কৰিব পাৰিব মানে মেজাৰ কৰিব পাৰিব so আপোনালোকে এটো এডাপ্টাৰ দিও চলাব পাৰে so ইয়াৰ লগত এটা ফ্ৰী এডাপ্টাৰ দিব so আপোনালোকে এডাপ্টাৰ নোপোৱাকৈ বাই কৰিব পাৰে so মই এডাপ্টাৰ পোৱাটো লগত বাই কৰিছিলো আপোনালোকে লিংকটো পাই যাব ডেসক্ৰিপচনত so আপোনালোকে আকৌ ডাবল এ সেল এক্সট্ৰাকে কিনিব নালাগে কেলে কি ইয়াত আপোনালোকে বেটাৰিজ লগাব পাৰে আপোনালোকে সেলও ইয়াৰ লগত ফ্ৰী পাই যাব ডাবল এ সেল বেটাৰি so এটো আছে মেইন মেচিনটো so আপোনালোকে ইয়াত এখন ইউজাৰ মেনুৱেল পাব যোনখন চাইনিজত লিখা আছে so ইয়াত ইংলিশত লিখা আছে so এখন আপোনালোকে পঢ়িব পাৰে যদি আপোনালোকে নিউ ইউজাৰ হয় so বাকি সব আমি কৰি লং সাইড so guys এটো হৈছে মেইন মেচিন আপোনালোকে বুইল কোৱালিটি চাব পাৰিব প্লাষ্টিক বুইল হয় so এটো হৈছে মেইন যত বস্তু থৈ আপোনালোকে জুখিব পাৰিব ইয়া আপোনালোকে তলতো চাব পাৰিব ইয়াত আপোনালোকে দেখিছে 10 কেজি 1 কেজি বা 10 কেজি লগে আপোনালোকে weight জুখিব পাৰিব so ইয়াত আপোনালোকে বেটাৰি ইনসাৰ্ট কৰিব লাগিব so ইয়াত দেখিছে দুটা ডাবল এ সেল guys এডাপ্টাৰ লগাবৰ কাৰণে আপোনালোকে সাইডত লগাব লাগিব so 5 ভোল্ট হয় এডাপ্টাৰটো so আপোনালোকে এডাপ্টাৰটো চলাব পাৰিব so দেখিছে আপুনি জাস্ট কাৰেন্টত প্লাগ ইন কৰিব লাগে so guys আমি বেটাৰি ইনসাৰ্ট কৰিলো বেটাৰি ইনসাৰ্ট কৰা লগে লগে অটোমেটিক্যালি অন হৈ যাব so দেখিছে ইয়াত গ্ৰীন কালাৰ ডিসপ্লে so দেখিছে এখন আছে ইয়াৰ ডিসপ্লে so guys আপোনালোকে এডাপ্টাৰ দিও চলাব পাৰে so এতিয়া মই জাস্ট বেটাৰি দি চলাই দেখাইছো ইয়াত আপোনালোকে পাঁচটা বাটনছ পাব মই জুম কৰি দেখাই দিছো so guys এইকেইটা আছে বাটন লাইট বাটন পিচ বাটন অন অফ বাটন মোড বাটন টেয়াৰ বাটন so এইকেইটা ইউজেসও আছে আপোনালোকক মই ভিডিওটো কৈ থাকিম কি কি কোনটো বাটনৰ কি ইউজ হয় so এটো আছে ইয়াৰ মেইন অন অফ বাটন so এটো অফ হল এতিয়া আপোনালোকে আকৌ এবাৰ প্ৰেছ কৰিলে অন হ'ব so এটো লাইট বাটন এটো পিচ আপোনালোকে কিমান পিচ জুকিব বিচাৰিছে হেতু সিলেক্ট কৰিব পাৰিব so মোড বাটন আছে এতিয়া গ্ৰামত আছে আপোনালোকে দেখিছে মইটো ওজেডত আহিব পাওঁ এলপিত আহিব পাওঁ কেজিত আহিব পাওঁ so আপোনালোকে ডিফাৰেন্ট কান্ট্ৰি ডিফাৰেন্ট weight মেজাৰ কৰিব মই এটা কেজিত থৈছো so ইয়াত টেয়াৰ মোডো আছে যদি আপোনালোকে ইয়াত প্লেট বা যিকোনো বস্তু ইয়াত থব পাৰে ওপৰত আৰু আপোনালোকে টেয়াৰ টিপা পিছত আপোনালোকৰ প্লেটখন বা যিকোনো আপোনালোকে বৰ্তন থব পাৰে so হেটো weight টো আপোনালোকৰ মেজাৰ নহব জাস্ট আপোনালোকে তাৰ ওপৰত যোনখিনি বস্তু থব সেইখিনি weight হে মেজাৰ হ'ব so ভেজিটেবল শপ কিপাৰ কাৰণে এটো এটা ভাল গেজেট হয় so আমি এতিয়া টেস্ট কৰিম so guys এতিয়া মই ভেজিটেবলস টেস্ট নকম বেলেগ বস্তু টেস্ট কৰিম so আপোনালোকে চাব so guys এতিয়া মই এটা কাম কৰোঁ এটো মই গ্ৰামত সিলেক্ট কৰি লওঁ মোড so এতিয়া মই এটো এটা আছে এসি ৰিমোট মই এটো থৈছো so আপোনালোকে চাব পায় 119 গ্ৰাম so আপোনালোকে যিকোনো কান্ট্ৰি বেলেগ weight আপোনালোকে চাব পায় so মই এটো আতৰাই দিলো এতিয়া 0 হৈ গ'ল so এতিয়া আমি বেলেগ এটা বস্তু থম so guys এটো মই আনবক্সিং কৰিছিলো এটা মোবাইল ষ্টেণ্ড হয় হেদিনা আপোনালোকে পাইছিলে চাগে ভিডিওটো মই লিংকটো ডেসক্ৰিপচনত দি দিম
সো এতিয়া আমি এইটো থ'ম সো গাইজ ইয়াৰ ৱেইটো চাব পাৰে 137 গ্ৰাম মানে 137 গ্ৰাম সো এতিয়া আমি এইটো কৰি দিওঁ ছাইডত সো গাইজ এতিয়া আমি থ'ম 𝐼𝐸𝐶 N7 যোনটো টেবলেট ইয়াৰ ৱেইটো আমি চাম সো গাইজ চাব পাৰে 260 গ্ৰাম সো আমি এইটো কেজিটো কৰিব পাৰোঁ 260 গ্ৰাম 0.260 গ্ৰাম সো এতিয়া আমি আঁতৰাই দিছোঁ সো গাইজ এই ৱেইট স্কেল মেচিনটো যদি আপোনালোকে বাই কৰিব বিচাৰিছে সো লিংক ডিছক্ৰিপশ্যনত পাব আৰু আজিলৈ ইমানে বাই বাই এণ্ড থেংকছ ফৰ ৱাচিং এণ্ড কিপ ৱাচিং মাই ভিডিঅ'জ সো বাই